নমস্কাৰ সকলোকে আমাৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনালোঁ। আজি আমি দশম শ্ৰেণীৰ ভূগোলৰ প্ৰথমটো অধ্যায় ওপৰত আলোকপাত কৰিম। অধ্যায়টোৰ নাম হৈছে অৰ্থনৈতিক ভূগোল, বিষয়বস্তু আৰু সম্পদ। যিহেতু অধ্যায়টোৰ নামেই দিয়া হৈছে অৰ্থনৈতিক ভূগোল, গতিকে আমি জানিব লাগিব যে অৰ্থনৈতিক ভূগোল কাক বোলে। ভূগোলৰ যিটো শাখাত সম্পদৰ উৎপাদন, বিতৰণ, উপভোগ আৰু বিনিময় আৰু ইয়াৰ লগত জড়িত মানুহৰ কাৰ্যকলাপসমূহ স্থান আৰু কাল সাপেক্ষে অধ্যয়ন কৰা হয়, তাকে অৰ্থনৈতিক ভূগোল বোলে। অৰ্থাৎ ভূগোলৰ এটা শাখা আছে, যিটো শাখাত সম্পদ, আমিতো আগতে পাই আহিছোঁ যে সম্পদ কাক বোলে। উপকাৰিতা আৰু কাৰ্যকাৰিতা গুণ বিশিষ্ট সামগ্ৰীকেই সম্পদ বোলা হয়। গতিকে ভূগোলৰ যিটো শাখাত এই সম্পদৰ উৎপাদন, বিতৰণ, উপভোগ আৰু বিনিময় আৰু ইয়াৰ লগত জড়িত মানুহৰ যিখিনি কাৰ্যকলাপ স্থান আৰু কাল সাপেক্ষে অধ্যয়ন কৰা হয়, তাকে অৰ্থনৈতিক ভূগোল বোলে। আশা কৰিছোঁ আপোনালোক সকলোৱে অৰ্থনৈতিক ভূগোলৰ যিটো নেকি সংজ্ঞা সেইটো বুজি পাইছে। অৰ্থনৈতিক ভূগোলৰ মানুহৰ অৰ্থনৈতিক বৃত্তি তথা কাৰ্যৰ বিষয়ে। মানুহৰ অৰ্থনৈতিক বৃত্তি প্ৰধানকৈ 4 প্ৰকাৰৰ: প্ৰাথমিক বৃত্তি বা প্ৰাইমাৰী অকুপেশ্যন, দ্বিতীয়ক বৃত্তি বা ছেকেণ্ডাৰী অকুপেশ্যন, তৃতীয়ক বৃত্তি বা টাৰ্চিয়াৰী অকুপেশ্যন আৰু চতুৰ্থক বৃত্তি বা কোৱাটাৰ্নাৰী অকুপেশ্যন। প্ৰথমে আহোঁ আমি প্ৰাথমিক বৃত্তিলৈ। যি কাৰ্যৰ দ্বাৰা মানুহে প্ৰকৃতিৰ পৰা সম্পদ আহৰণ কৰে তাকে প্ৰাথমিক বৃত্তি বোলে। যেনে কৃষি কাৰ্য, মাছ ধৰা কাৰ্য, বনজ সম্পদ আহৰণ, খনিজ সম্পদ আহৰণ ইত্যাদি। অৰ্থাৎ যি কাৰ্যৰ দ্বাৰা মানুহে প্ৰকৃতিৰ পৰা সম্পদ আহৰণ কৰে, অৰ্থাৎ ধৰা কোনোবা এজনে কৃষি কাৰ্যৰ লগত জড়িত হৈছে, তেওঁ শাক পাচলি উৎপাদন কৰিছে, গতিকে তেখেত হৈছে প্ৰাথমিক বৃত্তিৰ অন্তৰ্গত। কোনোবা এজন মাছমৰীয়াই মাছ ধৰিছে, তেওঁ সেই প্ৰাথমিক বৃত্তিৰ অন্তৰ্গত। কোনোবাই অৰণ্যৰ পৰা কাঠ আনিছে বা খৰি আনিছে বা বিভিন্ন ধৰণৰ খনিজ সম্পদ আহৰণ কৰিছে, তেওঁ সেই প্ৰাথমিক বৃত্তিৰ অন্তৰ্গত। এতিয়া আহোঁ আমি তৃতীয়ক বৃত্তি অৰ্থাৎ ছেকেণ্ডাৰী অকুপেশ্যনলৈ। যি কাৰ্যৰ দ্বাৰা মানুহে প্ৰকৃতিৰ পৰা আহৰণ কৰা বিভিন্ন দ্ৰব্য নানান প্ৰযুক্তিৰ জৰিয়তে মানুহৰ ব্যৱহাৰ উপযোগী কৰি তোলা হয়, তাকে দ্বিতীয়ক বৃত্তি বোলে। অৰ্থাৎ মানুহে প্ৰকৃতিৰ পৰা যেনে সম্পদ আহৰণ কৰিলে, ধৰা কাঠ আহৰণ কৰিলে, কাঠৰ পৰা দ্বিতীয়ক বৃত্তিয়ে কি কৰিব, এখন চকী বনাব বা এখন টেবুল বনাব। সেই উদাহৰণ দিয়া আছে, যেনে শিল্প উৎপাদন প্ৰক্ৰিয়া, বিভিন্ন নিৰ্মাণ তথা পুনৰ নিৰ্মাণ কাৰ্য ইত্যাদি। এতিয়া আহোঁ আমি তৃতীয়ক বৃত্তিলৈ। যি কাৰ্যৰ দ্বাৰা প্ৰাথমিক আৰু দ্বিতীয়ক বৃত্তিৰ যোগেদি উৎপাদিত সামগ্ৰীসমূহ উপভোক্তাৰ ওচৰ পায়, তাকে তৃতীয়ক বৃত্তি বোলে। যেনে যাতায়ত, পৰিবহণ, পাইকাৰী বা খুচুৰা বিক্ৰী, পৰ্যটন, যোগাযোগ আদিৰ লগত জড়িত অৰ্থনৈতিক কাৰ্যসমূহ। অৰ্থাৎ তৃতীয়ক বৃত্তিয়ে কি কৰে, প্ৰথম আৰু দ্বিতীয়, প্ৰাথমিক বৃত্তি আৰু দ্বিতীয়ক বৃত্তি। প্ৰাথমিক বৃত্তিৰ পৰা ধৰা মাছ ধৰা যিটো কাৰ্য আছে, তাৰ পৰা মাছ পোৱা গ'ল প্ৰকৃতিৰ পৰা। দ্বিতীয়ক বৃত্তিটো আছে শিল্প উৎপাদন প্ৰক্ৰিয়া, অৰ্থাৎ কাঠৰ এখন চকী বা মেজ তৈয়াৰ কৰা হ'ল। সেই মাছ আৰু সেই কাঠৰ যিখন চকী, সেইকেইটা উৎপাদিত সামগ্ৰী, সেই উৎপাদিত সামগ্ৰীখিনি উপভোক্তাৰ ওচৰ পাবলৈ যি বৃত্তি সহায় ল'বলগীয়া হয়, সেই বৃত্তিয়ে হৈছে তৃতীয়ক বৃত্তি। অৰ্থাৎ ইয়াত দিয়া হৈছে যাতায়ত, পৰিবহণ, পাইকাৰী বা খুচুৰা বিক্ৰী ইত্যাদি। আশা কৰোঁ সকলোৱে বুজি পাইছে। এতিয়া আমি আহোঁ চতুৰ্থক বৃত্তি। যি কাৰ্যৰ দ্বাৰা দ্বিতীয়ক আৰু তৃতীয়ক বৃত্তিসমূহ অধিক সুচল তথা ফলপ্ৰসূ কৰি তোলাত সহায় কৰে, তাকে চতুৰ্থক বৃত্তি বোলে। যেনে বেংক বা অন্য বিত্তীয় প্ৰতিষ্ঠান, প্ৰচাৰ মাধ্যম, প্ৰশাসন, শিক্ষা গৱেষণা আদিৰ লগত জড়িত কাৰ্যসমূহ। অৰ্থাৎ এই দ্বিতীয় আৰু তৃতীয়ক বৃত্তিসমূহ অধিক সুচল তথা ফলপ্ৰসূ। অৰ্থাৎ কি হ'ল, দ্বিতীয়ক বৃত্তিত যিদৰে শিল্প উৎপাদন প্ৰক্ৰিয়া আৰু তৃতীয়ক বৃত্তিৰ এই পৰ্যটন কেন্দ্ৰসমূহ, সেইখিনি গঢ় লৈ উঠিবলৈ বা শিল্প উৎপাদন প্ৰক্ৰিয়া এটা ইণ্ডাষ্ট্ৰি গঢ় লৈ উঠিবলৈ হ'লে বেংকৰ পৰা লোনৰ প্ৰয়োজন হ'ব। বেংক বা অন্যান্য বিত্তীয় প্ৰতিষ্ঠানে সহায় কৰিব লাগিব। বা তৃতীয়ক বৃত্তি পৰ্যটন কেন্দ্ৰখনৰ প্ৰচাৰ হ'ব লাগিব। সেই প্ৰচাৰ হ'বলৈ হ'লে এই চতুৰ্থক বৃত্তিয়ে সেই প্ৰচাৰ মাধ্যম হৈ তৃতীয়ক বৃত্তিক সহায় কৰে বা তৃতীয়ক বৃত্তিক অধিক সুচল আৰু ফলপ্ৰসূ কৰি তোলে। গতিকে চতুৰ্থ বৃত্তিয়ে
দ্বিতীয়ক আৰু তৃতীয়কক সহায় কৰে। ইয়াত দিয়া আছে বেংক বা অন্যান্য বিত্তীয় প্ৰতিষ্ঠান, প্ৰচাৰ মাধ্যম, প্ৰশাসন, শিক্ষা গৱেষণা। ধৰা হ'ল শিক্ষা বা গৱেষণা দ্বিতীয়ক বৃত্তিৰ শিল্প উৎপাদন প্ৰক্ৰিয়াত কিছুমান শিক্ষা আৰু গৱেষণাৰ প্ৰয়োজন আছে। ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰীসমূহত বা ডাঙৰ ডাঙৰ উদ্যোগ কাৰখানাসমূহত এই প্ৰাথমিক বৃত্তিৰ পৰা যিখিনি সম্পদ আহৰণ কৰা হয় সেইখিনি পৰা শিল্প উৎপাদন কৰিবলৈ হ'লে কিছুমান কাৰিকৰী কৌশলৰ প্ৰয়োজন। সেই কৌশলখিনি চতুৰ্থক বৃত্তিৰ যিটো দিয়া আছে শিক্ষা গৱেষণা, এই শিক্ষা গৱেষণাই সেই কাৰিকৰী কৌশলখিনি আমাৰ সাধাৰণ ৰাইজক জনা বা বুজাত সহায় কৰে। আশা কৰোঁ সকলোৱে বুজি পাইছে। ধন্যবাদ।